পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজি আমি অখণ্ড সংখ্যাৰ দ্বিতীয় পাৰ্টটো আলোচনা কৰিছোঁ আৰু কৰিম। তোমালোক যদি মোৰ চেনেলত নতুনকৈ আছা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু আগৰ ভিডিঅ'বিলাক চাবৰ বাবে ডেছক্ৰিপশ্যনৰ লিংক আছে, সকলোৱে চাব পাৰিবা। এতিয়া আজি চাওঁ আহা পৰম মাননো কি। এতিয়া পৰম মাননো কি যে পৰম মান হৈছে যে সংখ্যা ৰেখাডালত এই শূন্যটো দেখিছানে, এই শূন্যৰ পৰা ধৰি লৈছোঁ আমাক দিলে 4ৰ পৰম মান কিমান যদি উলিয়াবলৈ দিয়ে, তাত মানে শূন্যৰ পৰা 4লৈ কিমান দূৰত্ব, এইকণ কিমান দূৰত্ব, এইখিনিৰ পৰা এইখিনিলৈ কিমান দূৰ, সেইটোৱে হৈছে পৰম মান। আৰু এতিয়া শূন্যৰ পৰা যেনিবা বিয়োগ 4লৈ কিমান সমানেই দূৰ হয়নে, যোগ 4ৰ পৰা শূন্যৰ পৰা যোগ 4লৈ যিমান শূন্যৰ পৰা বিয়োগ 4লৈও সমানেই, তাৰমানে শূন্যৰ পৰা যিটো দূৰত্ব সেইটো হৈছে পৰম মান। এতিয়া গণিতৰ ভাষাত পৰম মানক এইদৰে সূচোৱা হয়, যেনিবা 4টোৰ পৰম মান এইটো কিমান 4 আৰু -4ৰ পৰম মানৰ চিন এইদৰে দিয়া হয় সমানেই, তাৰমানে কি 0ৰ পৰা দূৰত্বটো কিমান 4 ঘৰ আৰু ইয়াৰ পৰা +4লৈও 4 ঘৰ, কাৰণে এইটো এইদৰে বিয়োগ 100 দিলে ইমানৰ পৰম মান কিমান 100, 1000 দিলে 1000 হ'ব, সেইদৰে বাঢ়ি যাব। এতিয়া 0ৰ পৰম মান দিলে তেতিয়া কি হ'ব 0 হ'ব, এইদৰে পৰম মানবিলাক সূচোৱা হয়। আৰু পৰম মান কি ভালদৰে তোমালোকে বুজি পাইছানে? যদি পাইছা মোক কমেণ্টত জনাবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ধৰি লোৱা এইটো প্ৰশ্ন দিলে যে তলত দিয়া সংখ্যাযোৰৰ ভিতৰত আটাইবোৰ অখণ্ড সংখ্যা লিখা। এতিয়া 0 আৰু 7ৰ মাজত থকা অখণ্ড সংখ্যাবোৰ লিখিবলৈ কৈছে। এতিয়া 0 আৰু 7ৰ মাজত থকা আমি অখণ্ড সংখ্যাখিনি লিখি দিলেই হ'ব। এতিয়া কি হ'ব, কোন সংখ্যা ৰেখাৰ কোনফালে যাব, কাৰণ পাছৰটো সংখ্যা কি আছে প্লাছত আছে, এতিয়া সোঁফালে যাব, সোঁফালৰ 0 আৰু 7ৰ মাজৰ সংখ্যাকেইটা আমি লিখি দিলেই হ'ব। যদি আমি এই সংখ্যাডালতে চাওঁ 0 আৰু 7ৰ মাজৰ সংখ্যাবিলাক যদি লিখিবলৈ দিয়ে তেতিয়া কি হ'ব, 0 আৰু 7ৰ মাজত কি আছে 1 2 3 4 5 6 এটা আছে, 1 2 3 4 5 6টা আছে। আৰু ইয়াৰ পাছত যেনিবা তোমালোকক দিলে 0 আৰু -7ৰ মাজৰ, তেতিয়া কি হ'ব এইফালে হ'ব সংখ্যাবিলাক -1 -2 -3 -4 -5 -6 হ'ব 0 আৰু -7ৰ মাজৰ। সেইদৰে তোমালোকে মাজৰ সংখ্যাখিনি লিখিবলৈ চেষ্টা কৰিবা। এতিয়া যেনিবা তোমালোকক আৰু এটা প্ৰশ্ন দিলে -4 আৰু 2ৰ মাজৰ সংখ্যাখিনি লিখিব লাগে। -4 আৰু 2টো প্লাছত আৰু 4টো মাইনাছত, তেতিয়া কি হ'ব 2টো এইখিনিলৈকে, এইখিনিৰ পৰা তাৰমানে এইখিনিৰ ভিতৰৰ সংখ্যাখিনি মাজৰ সংখ্যাখিনি, এতিয়া -3 -2 -1 0 1 2 1 2লৈকে নালাগে, কাৰণ যিহেতু 2ৰ মাজৰ সংখ্যাখিনি লিখিব দিছে, এই দুটাৰ ইয়াৰ মাজৰ সংখ্যাখিনি লিখিব লাগে। এতিয়া তোমালোকে প্ৰতিটো ক্ষেত্ৰত সংখ্যা ৰেখা পাতিব নালাগে, তোমালোকে মাজৰখিনি লিখি দিলেই হ'ব। 4তকৈ ডাঙৰ 4তকৈ কি হ'ব ডাঙৰ সংখ্যাকেইটা লিখি দিব লাগিব 2ৰ মাজৰ, -4তকৈ ডাঙৰ হ'ব আৰু 2তকৈ সৰু হ'ব সংখ্যাকেইটা। এতিয়া তোমালোকক যদি ডাঙৰ সংখ্যা দিয়ে তোমালোকে কিদৰে সংখ্যা ৰেখা পাতিবা, সেইকাৰণে নালাগে সংখ্যা ৰেখা পাতিব, মাজৰ সংখ্যাখিনি লিখি দিবা। যেনিবা তোমালোকক দিলে 100, এতিয়া তোমালোকক যদি দিয়ে -100 আৰু -90ৰ মাজৰ অখণ্ড সংখ্যা লিখা, তেতিয়া কি লিখিবা -91 -92 -93 বা 99লৈকে হ'ব, -100 তাৰপিছত -100 আহিব। এতিয়া -10তকৈ ডাঙৰ 5টা অখণ্ড সংখ্যা লিখিবলৈ কৈছে। এতিয়া 5টা অখণ্ড সংখ্যা আমি ঋণাত্মকতো লিখিব পাৰোঁ, ধনাত্মকতো লিখিব পাৰোঁ। সেইকাৰণে -10তকৈ ডাঙৰ অখণ্ড সংখ্যা বুলি কোৱাৰ লগে লগে 10ৰ পৰা সোঁফালে -10ৰ পৰা সোঁফালে থকা সংখ্যাবিলাক তেওঁলোকে সংখ্যা ৰেখাডাল অংকন কৰি ল'ব পাৰা অসুবিধা পালে, আৰু অংকন কৰি নোলাকৈ লিখিব পাৰা। মই নোলোৱাকৈ লিখিছোঁ। এতিয়া -10তকৈ ডাঙৰ হোৱাৰ লগে লগে -9 হ'ব, -8 -7 -6 -5, এতিয়া কেইটা লিখিবলৈ কৈছে 5টা, 1 2 3 4 5। যদি তোমালোকক কয় যে ঋণাত্মককেইটাহে লিখা তেতিয়া ঋণাত্মক লিখিবা, আৰু যদি ধনাত্মক লিখিবলৈ কয় তেতিয়াহ'লে আৰু গোটেইখিনি যদি লিখিব লাগে যে 5টা নিদি যেনিবা বহুত দিছে, তেতিয়াহ'লে কি কৰিবা লিখিব পাৰা। আমি ধনাত্মকলৈকে লিখিছোঁ 5 -4 -3 -2 -1, তাৰপিছত কি হ'ব 0, 0ৰ পাছত 1 2 3
4 5 এনেকৈ গৈ থাকিব এতিয়া -10তকৈ ডাঙৰ ইয়াত যেতিয়া 5টা কৈছে 5টা অখণ্ড সংখ্যা লিখা ইয়াৰ যিকোনো 5টা তোমালোকে লিখি দিলেই হ'ব বা এফালৰ পৰাও লিখি পেলাই 5টা লিখিব পাৰে ইয়াত ঋণাত্মক ধনাত্মক কোনো উল্লেখ কৰা নাই যে 5টা অখণ্ড সংখ্যা লিখিবলৈ কৈছে ইয়াৰ যিকোনো 5টা তোমালোকে লিখিব পাৰা এই প্ৰশ্নটোকে যদি তোমালোকক দিলেহেঁতেন যে -10তকৈ ডাঙৰ 5টা অখণ্ড সংখ্যা লিখা তেতিয়া -10তকৈ ডাঙৰ 5টা ঋণাত্মক অখণ্ড সংখ্যা লিখা বুলি দিলে ইয়াৰ ঋণাত্মক 5টা লিখি দিলাহেঁতেন 1 2 3 4 5 ইয়ালৈকে লিখি দিলাহেঁতেন আৰু ইয়াৰ পিছত যদি তোমালোকক দিয়ে ধৰি লওক এনেকৈ দিয়ে -10তকৈ ডাঙৰ 5টা ধনাত্মক অখণ্ড সংখ্যা লিখা যে কি লিখিবা ধনাত্মক বুলি কোৱাৰ লগে লগে শূন্যটো নিলিখিবা শূন্যটো ধনাত্মকো নহয় ঋণাত্মকো নহয় 1ৰ পৰা লিখিবা 1 2 3 4 5 এয়া লিখিব পাৰা বা আৰু বেলেগো লিখিব পাৰা এইকেইটা প্ৰশ্ন -12তকৈ ডাঙৰ 5টা ঋণাত্মক অখণ্ড সংখ্যা লিখা এইদৰে লিখিবা মই দেখুৱাৰ দৰে তাৰপিছত আছে সংখ্যা ৰেখা প্ৰয়োগ কৰি উত্তৰ দিবলৈ কৈছে 0ৰ বাওঁফালে থকা অখণ্ড সংখ্যাটো কি 0ৰ পৰা বাওঁফালে থকা হ'লে কি হ'ব মই সংখ্যা ৰেখাডাল চাওঁ যদি চাওঁ 0ৰ পৰা বাওঁফালে থকা অখণ্ড সংখ্যাটো কি -1 আৰু সোঁফালে থকা অখণ্ড সংখ্যাটো কি +1 আকৌ দিলে যেনিবা -4ৰ বাওঁফালে আৰু সোঁফালে থকা অখণ্ড সংখ্যা দুটা কি -4ৰ সোঁফালে কি আছে -3 আৰু বাওঁফালে আছে -5 এতিয়া -4তকৈ -5টো সৰু আৰু -3টো ডাঙৰ সোঁফালে থকা সংখ্যাবিলাক সদায় ডাঙৰ হয় তোমালোকে এই প্ৰশ্নটো চোৱা এডাল সৰলৰেখা আঁকা আৰু সংখ্যা ৰেখা আঁকা সংখ্যা ৰেখাক -7ক চিহ্নিত কৰা আৰু 14 পাবলৈ সংখ্যাটো পাবলৈ কোনটো দিশত কি কৈছে কোনটো দিশত কিমান আগুৱাই যাব লাগিব এইটো আমি কৰোঁ আহা এতিয়া চোৱা সংখ্যা ৰেখাটা অংকন কৰিলোঁ আৰু কি কৈছে যে -7ৰ পৰা -7টোৰ কথা কৈছে -7ৰ পৰা -14 পাবলৈ হ'লে কোনফালে যাব লাগিব আৰু কিমান যাব লাগিব সেইটো সুধিছে কিমান আগুৱাই যাব লাগিব সুধিছে এতিয়া -7টো ইয়াত আছে আৰু -14টো যিহেতু কোনফালে আহিব সংখ্যা ৰেখাৰ পৰা বাওঁফালে আহিব এতিয়া -7ৰ পৰাও বাওঁফালে আহিব -7তকৈ -14টো যিহেতু সৰু বাওঁফালে আছে এতিয়া -7ৰ পৰা কিমান আগুৱাই আহিব লাগিব বুলি কৈছে কোনটো দিশত আহিব লাগিব বাওঁফালে আহিব লাগিব কাৰণ যিহেতু সৰু সংখ্যা -7তকৈ সৰু হয় কাৰণ সংখ্যাটো 14টো আৰু 7তকৈ 14টো ডাঙৰ হ'লেও এইটো মাইনাছ যিহেতু আছে ঋণাত্মক সেইকাৰণে কি হ'ব এইটো সৰু হ'ব আৰু আমি পাইছিলোঁ যে সংখ্যা ৰেখাত বাওঁফালে সংখ্যাবিলাক সদায় সৰু হৈ আহে ক্ৰমান্বয়ে আৰু সোঁফালে ডাঙৰ হৈ যায় এতিয়া -7টো 14ৰ সোঁফালে আছে সেইকাৰণে -7টো 14তকৈ ডাঙৰ -14টোতকৈ কি ডাঙৰ -7টো ডাঙৰ এতিয়া কোনফালে আহিব বাওঁফালে আহিব বুলি লিখি দিবা আৰু কি কৈছে কিমান আগুৱাই যাব লাগিব কেইঘৰ 1 ঘৰ 2 ঘৰ 3 ঘৰ 4 ঘৰ 5 ঘৰ 6 ঘৰ 7 ঘৰ আগুৱাই আহিব লাগিব কেইজাপ মাৰিব লাগিব 7 জাপ মাৰিলেহে আমি কি পাম -14 পাম এইদৰে তোমালোকে লিখি দিবা আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা ইয়াৰ পাছত আমি অখণ্ড সংখ্যাৰ যোগখিনি আলোচনা কৰিম ধন্যবাদ